আমি যদি চাওঁ উন্নত দেশবিলাকলৈ, সেই উন্নত দেশবিলাকত মানে গৰু ছাগলী ভেড়া কুকুৰ কেঁকুৰা কুচিয়া বেং সাপ ঘোঁৰা গাহৰি গাধ চব খায়। গতিকে মানে তেখেতে হয়তো নাজানে যে অসমৰ মানুহে ইমান বেছি নাখায়, কিন্তু খোৱা মানুহো নোহোৱা নহয়। তাৰ মোৰ এটা অফিচত এজন ল'ৰা আছে, মানে তেওঁ অসমৰে হয়, অসমৰে হয়, এটা বিশেষ সম্প্ৰদায়, নামটো ক'লে ডেফিনেটলি ভাল নহ'ব। এদিন ৰাস্তাৰ পৰা কুকুৰ এটা ধৰি নিয়াৰ কাৰণে তেওঁক মানে থানাত ৰাখিছিলে। তাৰপিছত যেনিবা ওলাই আহিলে, মই মাজে মাজে তেওঁক কৈছোঁ, এইবাৰ খাওঁ নাখাওঁ কৈছে, মই খাবলৈ এৰিলোঁ। মানে খাবলৈ এৰিলোঁ মানে খোৱা মানুহ ইয়াত আছে। গতিকে উত্তৰ পূৰ্বাঞ্চলততো খায়েই বেলেগ বেলেগ ৰাজ্যত। মই খোৱা বোৱাৰ ক্ষেত্ৰত একো বাধা নিদিওঁ দেই, কাৰণ মই সেই ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে মানে বিভিন্ন নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীবিলাক আছেতো, গতিকে দেখিছিলোঁ। মই যদি চাওঁ উন্নত দেশবিলাকলৈ, সেই উন্নত দেশবিলাকত মানে গৰু ছাগলী ভেড়া কুকুৰ কেঁকুৰা কুচিয়া বেং সাপ ঘোঁৰা গাহৰি গাধ চব খায়। গতিকে মানে তেখেতে হয়তো নাজানে যে অসমৰ মানুহে ইমান বেছি নাখায়, কিন্তু খোৱা মানুহো নোহোৱা নহয়। তাৰ মোৰ এটা অফিচত এজন ল'ৰা আছে, মানে তেওঁ অসমৰে হয় এটা বিশেষ সম্প্ৰদায়, নামটো ক'লে ডেফিনেটলি ভাল নহ'ব। এদিন ৰাস্তাৰ পৰা কুকুৰ এটা ধৰি নিয়াৰ কাৰণে তেওঁক মানে থানাত ৰাখিছিলে। তাৰপিছত যেনিবা ওলাই আহিলে, মই মাজে মাজে তেওঁক কৈছোঁ, এইবাৰ খাওঁ নাখাওঁ কৈছে, মই খাবলৈ এৰিলোঁ। মানে খাবলৈ এৰিলোঁ মানে খোৱা মানুহ ইয়াত আছে। গতিকে উত্তৰ পূৰ্বাঞ্চলততো খায়েই বেলেগ বেলেগ ৰাজ্যত। মই খোৱা বোৱাৰ ক্ষেত্ৰত একো বাধা নিদিওঁ দেই, কাৰণ মই সেই ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে মানে বিভিন্ন নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীবিলাক আছেতো, গতিকে দেখিছিলোঁ। মই যদি চাওঁ উন্নত দেশবিলাকলৈ, সেই উন্নত দেশবিলাকত মানে গৰু ছাগলী ভেড়া কুকুৰ কেঁকুৰা কুচিয়া বেং সাপ ঘোঁৰা গাহৰি গাধ চব খায়। গতিকে মানে তেখেতে হয়তো নাজানে যে অসমৰ মানুহে ইমান বেছি নাখায়, কিন্তু খোৱা মানুহো নোহোৱা নহয়। তাৰ মোৰ এটা অফিচত এজন ল'ৰা আছে, মানে তেওঁ অসমৰে হয় এটা বিশেষ সম্প্ৰদায়, নামটো ক'লে ডেফিনেটলি ভাল নহ'ব। এদিন ৰাস্তাৰ পৰা কুকুৰ এটা ধৰি নিয়াৰ কাৰণে তেওঁক মানে থানাত ৰাখিছিলে। তাৰপিছত যেনিবা ওলাই আহিলে, মই মাজে মাজে তেওঁক কৈছোঁ, এইবাৰ খাওঁ নাখাওঁ কৈছে, মই খাবলৈ এৰিলোঁ। মানে খাবলৈ এৰিলোঁ মানে খোৱা মানুহ ইয়াত আছে। গতিকে উত্তৰ পূৰ্বাঞ্চলততো খায়েই বেলেগ বেলেগ ৰাজ্যত। মই খোৱা বোৱাৰ ক্ষেত্ৰত একো বাধা নিদিওঁ দেই, কাৰণ মই সেই ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে মানে বিভিন্ন নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীবিলাক আছেতো, গতিকে দেখিছিলোঁ।